নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোক সদ্যহতে ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মিনি আপডেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনাওঁ। বন্ধু বান্ধৱীসকল, এটা বহুতেই ভাল খবৰ এটা আছে। ভাল খবৰটো কি, আপোনালোকৰ কাৰণে এছ আই আৰু এ এছ আই পোষ্টৰ কাৰণে টোটেল 1703টা পদৰ কাৰণে আপোনালোকে ৰিক্ৰুইটমেণ্টবোৰ ওলাইছে। গতিকে আপোনালোকে এই পদকেইটাত এপ্লাই কৰিব পাৰিব। গতিকে দৰমহাবোৰ চাব, দৰমহাবোৰ আছে 35,400 টকাৰ পৰা 112,400 টকালৈকে। বহুত বহুত বেছি দৰমহা আছে। গতিকে আপোনালোকে, মই গোটেইখিনি ক'ম, আপোনালোকৰ লাষ্ট ডেটটো আছে জুলাই মাহৰ 16 তাৰিখলৈকে। গতিকে ইয়াত ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিবলৈ পাৰিব। আৰু লগতে আপোনালোকৰ কোৱালিফিকেশ্যন কিমান লাগিব বা বয়সৰ সীমাটো কিমান বা কেতিয়াৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব, এই সকলো বিষয়ে ভিডিঅ'টোত ক'ম। গতিকে তাৰ আগতে আপোনালোকক অফিচিয়েল নটিচটোলৈ লৈ যোৱাৰ আগতে, আপোনালোকে যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। এতিয়া বলক বলক আমি অফিচিয়েল নটিচটো চাই লওঁ। গ'ল এই নটিচখন আপোনালোকে চাব পাৰে। এই নটিচখন আহিছে এছ এছ চিৰ ফালৰ পৰা, এছ এছ চিৰ ফালৰ পৰা এই নটিচটো আহিছে। ইয়াত আপোনালোকৰ পোষ্টকেইটা আপোনালোকে চাব। ইয়াত পোষ্টবোৰ আছে যে এচিষ্টেণ্ট চাব ইন্সপেক্টৰ, আপোনালোকৰ দেলহি পুলিচৰ, আৰু চেণ্ট্ৰেল চি এ পি এফ মানে চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চৰ কাৰণে আপোনালোকৰ এছ আই কেইটা পদকেইটা আপোনালোকৰ ৰিক্ৰুইটমেণ্টটো বিচাৰিছে। গতিকে ইয়াৰ আপোনালোকৰ এপ্লিকেশ্যনটো আপোনালোকৰ 17 তাৰিখৰ পৰা আৰম্ভ হৈ গৈছে আৰু থাকিব 16 তাৰিখলৈকে। আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মৰ লাষ্ট ডেটটো থাকিব আৰু আপোনালোকৰ অনলাইন পে'মেণ্টৰ কৰা সময়টো আপোনালোকৰ 18 তাৰিখলৈকে, জুলাই মাহৰ 18 তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডেটটো থাকিব পে'মেণ্ট কৰাৰ কাৰণে। আৰু যদি আপোনালোকে চালানডাৰ থ্ৰুৱেদি পে'মেণ্ট কৰিব বিচাৰে তেনেহ'লে 20 তাৰিখলৈকে আপোনালোকৰ সময়টো থাকিব। আপোনালোকৰ পৰীক্ষা কেতিয়া হ'ব সেই বিষয়েও ইয়াত দি দিছে। আপোনালোকৰ পৰীক্ষাটো আপোনালোকৰ 29/9/2020ত আৰু পৰা 5/10/2020ৰ ভিতৰত আপোনালোকৰ অনলাইন এক্সামিনেশ্যনটো হ'ব। আৰু লগতে আপোনালোকৰ কম্পিউটাৰ বেছ টেষ্টটো আপোনালোকৰ কেতিয়া হ'ব সেই ডেটবোৰো ইয়াত দি দিছে। গতিকে এটা বহুতেই ভাল খবৰ বুলি ক'ব লাগিব। তো চাওক, আপোনালোকে ইয়াত আছে অপেন কম্পিটিটিভ এক্সামিনেশ্যন ফৰ এছ আই চাব ইন্সপেক্টৰ ইন দেলহি পুলিচ আৰু চেণ্ট্ৰেল আৰ্মড পুলিচ ফ'ৰ্চ মানে চি এ পি এফৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্টটো বিচাৰিছে। গতিকে ইয়াত চাব ইন্সপেক্টৰ জি ডিৰ কাৰণে আৰু আপোনালোকে চাব ইন্সপেক্টৰ এক্সিকিউটিভ কাৰণে ইয়াত মেল আৰু ফিমেল দুয়োটাই আছে। গতিকে ইয়াত চাব আপোনালোকে দৰমহাবোৰ চাব 35,400 টকাৰ পৰা 120,000 আপোনালোকৰ লেভেলত, পে স্কেল লেভেল 6ত আপোনালোকৰ দৰমহাবোৰ দিছে। গতিকে ইয়াত আপোনালোকৰ কোনটো কেটেগৰীত কিমানটা পদ খালী আছে সেইটো ইয়াত আছে। গতিকে আপোনালোকে ভিডিঅ'টো এবাৰ পজ কৰি কেনে এই কথাখিনি চাই ল'ব বুলি আশা কৰিলোঁ। এইটো আপোনালোকে চাই ল'ব এবাৰ ইউৱাৰ কেটেগৰীত বা কোনটো ৰিজাৰ্ভেশ্যনৰ কোনটো কেটেগৰীত কিমানটা পদ আছে ইয়াত গোটেইখিনি দি দিছে। গতিকে আপোনালোকে ভালদৰে চাই ল'ব পাৰিব। ভিডিঅ'টো পজ কৰি এবাৰ চাই লওক। ইয়াত টোটেল পদৰ সংখ্যা যদি আপোনালোকে চাই, ইয়াত আছে 1353+139 আৰু ওপৰত আছে 91টা আৰু 78টা। টোটেল আপোনালোকৰ পদৰ সংখ্যা হয় 1703টা আপোনালোকৰ টোটেল পদৰ সংখ্যাটো হয়। গতিকে আপোনালোকৰ ইয়াৰ কাৰণে এপ্লিকেশ্যন ফৰ্মটো অনলাইন এপ্লিকেশ্যন ফৰ্ম কৰিব লাগিব। অনলাইন ফৰ্ম কৰিবৰ কাৰণে তাৰ কাৰণে আপোনালোকে এছ এছ চি যিটো ৱেবছাইট আছে সেই ৱেবছাইটলৈ গৈ কেনে আজিৰ পৰা যিহেতু অনলাইন ষ্টাৰ্ট হৈ গৈছে গতিকে আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু ইয়াৰ কাৰণে আপোনালোকৰ বয়সৰ সীমাটো দিছে 20ৰ পৰা 25 বছৰৰ ভিতৰত হোৱা হ'ব লাগিব। আৰু লগতে ৰিলাক্সেশ্যন থাকিব, যিসকল কেণ্ডিডেটৰ অ' বি চিৰ হয় বা এছ চি এছ টিৰ হয় বা এক্স ছাৰ্ভিচমেন হয় তেওঁলোকৰ কাৰণে ৰিলাক্সেশ্যন আছে। অ' বি চিৰ কাৰণে 3 বছৰ, এছ চি এছ টিৰ কাৰণে 5 বছৰ, এক্স ছাৰ্ভিচমেনৰ কাৰণে 3 বছৰৰ ৰিলাক্সেশ্যন আছে। আৰু ঠিক তেনেদৰে আপোনালোকৰ অন্যান্য কিছুমান কেটেগৰী থাকে, যেনেকুৱা ধৰক এতিয়া উইণ্ডোজ ডাইভৰ্চ ওমেনৰ কাৰণে আপোনালোকৰ কি থাকিব পাৰে, ৰিলাক্সেশ্যন থাকে। গতিকে ঠিক তেনেদৰে অন্যান্য কেটেগৰীটো ৰিলাক্সেশ্যনবোৰ আছে। গতিকে আপোনালোকে এইটো চাই ল'ব। আৰু ডিপাৰ্টমেণ্টেল কেণ্ডিডেটসকলৰ কাৰণে 30 বছৰৰ কাৰণে হয় জেনেৰেল কেটেগৰীৰ কাৰণে। আৰু ডিপাৰ্টমেণ্টেল যিসকল কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে 33 বছৰ, অ' বি চিৰ আৰু এছ চি এছ টিৰ কাৰণে 35 বছৰত যদি আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব। চ' ইয়াৰ কাৰণে এপ্লিকেশ্যন ফিজ এটা লাগিব। এপ্লিকেশ্যন ফিজটো 100 টকাকৈ এপ্লিকেশ্যন ফিজ দিব লাগিব। আৰু যিসকল ৰিজাৰ্ভেশ্যন কেটেগৰী হয় তেওঁলোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। গতিকে আৰু ইয়াত এটা কথা আছে, এডুকেশ্যনেল কোৱালিফিকেশ্যন, এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে চাওক। এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে বিচাৰিছে বেচেলৰ ডিগ্ৰী, বেচেলৰ ডিগ্ৰী এনেই যদি গ্ৰেজুৱেশ্যন হয়, গ্ৰেজুৱেশ্যন কৰিছে আপোনালোকে, তেনেহ'লে আপোনালোকে এই পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰে। গতিকে বন্ধুবান্ধৱীসকল, এইখিনি আছিল ভিডিঅ'টো। যদি গোটেইখিনি ইম্পৰ্টেণ্ট কথা আপোনালোকক ক'ব পাৰিলোঁ বুলি আশা কৰিলোঁ। যদি ইয়াত চাওক এপ্লিকেশ্যন ফিজ, এপ্লিকেশ্যন ফিজটো 100 টকা। আৰু যদি আপোনালোকে ওমেন কেণ্ডিডেট হয় বা এছ চি এছ টিৰ কেণ্ডিডেট হয় আৰু যদি এক্স ছাৰ্ভিচমেন হয় তেনেহ'লে আপোনালোকে এক্সাম ফিজটো দিব নালাগে, অকল ৰিজাৰ্ভ আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে 100 টকাটো পে'মেণ্ট কৰিব লাগিব। গতিকে পুনৰবাৰ এই গোটেই পিডিএফটোত, এডভাৰ্টাইজমেণ্টৰ পিডিএফটোৰ পৰা মই আপোনালোকক গোটেই ইম্পৰ্টেণ্ট কথাখিনি ভালদৰে ক'ব পাৰিলোঁ বুলি আশা কৰিলোঁ। যদিহে ক'ব পাৰিলোঁ এটা ভিডিঅ'টো লাইক কৰক, চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু কাহতো থকা বেল আইকনটো থকা নটিফিকেশ্যনবোৰ অন কৰি ল'ব। আৰু আপোনালোকৰ পৰীক্ষাটো চাওক, পৰীক্ষাটো আপোনালোকৰ নৰ্থ ইষ্ট ৰিজনত আপোনালোকৰ চেণ্টাৰবোৰ আছে, ইটানগৰ, ডিব্ৰুগড়, গোৱালপাৰা, গুৱাহাটী, যোৰহাট, লখিমপুৰ, এই সকলোবোৰ চেণ্টাৰত আপোনালোকৰ ৰিটেন পৰীক্ষা হ'ব। গতিকে আপোনালোকে ইয়াত এইটো চাই ল'ব এবাৰ।
তাৰপিছত আপোনালোকৰ এক্সামিনেশ্যন ষ্ট্ৰাকচাৰটো দিছে দুটা লেভেলত যিহেতু পৰীক্ষাটো হ'ব, তাৰ কাৰণে আপোনালোকৰ প্ৰথম ষ্টেজত আপোনালোকে কেনেকুৱা ধৰণে পৰীক্ষা হ'ব আপোনালোকে সকলোৱে গম পায়। এছ এছ চিত 2 ঘণ্টা পৰীক্ষা হয়, 200 নম্বৰৰ পৰীক্ষা। তাৰপিছত আপোনালোকৰ যিটো ছেকেণ্ড পেপাৰত আপোনালোকৰ 200 নম্বৰ ইংৰাজী পৰীক্ষা হ'ব, সেইটো 2 ঘণ্টা পৰীক্ষাত সময় থাকিব। গতিকে বুনৰ গ'ল, এইখিনি আছিল কথাটো। যদি আপোনালোকে ভাল পালে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবৰ কাৰণে। গতিকে এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। আপোনালোকৰ দিনটো শুভ, থেংক ইউ, ধন্যবাদ।